la que está por aquí. ৰাতি ৰাতি কেইজন মানুহ আহিছিল? দুইজন দুইজন তাৰপিছত সোমাইছে আৰু একদম সোমাইছে আমাৰ গোলা দিয়া ধৰিছে একজনটা একজনটা এই কিবা মোৰ ভাতিজী এইটোহে কৈছে তাৰমানে ৰাতি 11:30 বজাত দুজন বড়ো ল'ৰাই কিবা সোমাইছিল তাক মানে তাৰ গোলাটো এইজন কিবা মোৰ ভাতিজীটো তাৰমানে গোলা ধৰিছে আৰু এই মোৰ ভাতিজী জামাইটো এইটো তাৰমানে কিবা এই ডিগাৰ না খুকুৰি তাৰমানে এইটো দিয়া তোমাৰ কিবা কাটা নাই এনেকৈ তাৰমানে কিবা মাৰিছিল মাথাত। তেওঁৰ নাম কি? লক্ষীৰাম মুৰ্মু। ঘৰটো ক'ত? নাকেদাৰা। নাকেদাৰা। যোৱা ৰাতি 11:00-12:00 ভিতৰত শান্তিপুৰ নাকেধাৰাত দুজন দুষ্কৃতীয়ে হঠাতে হৈ থকা অৱস্থাত লক্ষীৰাম মুৰ্মু নামৰ ব্যক্তিজনৰ ওপৰত চকা অস্ত্ৰৰে আক্ৰমণ কৰে।